ৰাজ্যিক মন্ত্ৰী হিচাপে শপত ললে সঞ্জয় কিষাণ আৰু যোগেন মোহনে নমস্কাৰ তেবাটলে স্বাগতম স্টুডিওত মই পাপৰি আৰু আমি ইতিমধ্যে জনাই গৈছো যে ৰাজ্যিক মন্ত্ৰী হিচাপে শপত ললে সঞ্জয় কিষাণ আৰু যোগেন মোহনে ৰাজভৱনৰ দৰবাৰ হলত অনুষ্ঠিত হল শপত গ্ৰহণ অনুষ্ঠান ৰাজ্যপাল জগদীশ মুখীয়ে শপত বাক্য পাঠ কৰোৱাই শপত গ্ৰহণ অনুষ্ঠানত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালকে ধৰি মন্ত্ৰীসভাৰ কেইবাজনো সদস্য উপস্থিত থাকে সঞ্জয় কিষাণ তিনিচুকীয়া সমষ্টিৰ বিধায়ক আৰু যোগেন মোহন মাহমৰা সমষ্টিৰ বিধায়ক চাহ জনগোষ্ঠীৰ প্ৰতিনিধি হিচাপে সোণোৱাল মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হৈছে বিধায়ক সঞ্জয় কিষাণ আহোম জনগোষ্ঠীৰ প্ৰতিনিধি হিচাপে সোণোৱাল মন্ত্ৰীসভাত স্থান পাইছে বিধায়ক যোগেন মোহন বল্লভভূষণ দাস আৰু তপন কুমাৰ গগৈ সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পাছত মন্ত্ৰীসভাত চাহ জনগোষ্ঠী আৰু আহোম জনগোষ্ঠীৰ প্ৰতিনিধি শূন্য হৈ পৰিছিল আৰু তাৰ পাছতে ইতিমধ্যে আমি জনাইছো যে ৰাজ্যিক মন্ত্ৰী হিচাপে শপত ললে সঞ্জয় কিষাণ আৰু যোগেন মোহনে ৰাজভৱনৰ দৰবাৰ হলত অনুষ্ঠিত হয় শপত গ্ৰহণ অনুষ্ঠান ৰাজ্যপাল জগদীশ মুখীয়ে শপত বাক্য পাঠ কৰোৱাই শপত গ্ৰহণ অনুষ্ঠানত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালকে ধৰি মন্ত্ৰীসভাৰ কেইবাজনো সদস্য উপস্থিত থাকে সঞ্জয় কিষাণ তিনিচুকীয়া সমষ্টিৰ বিধায়ক আৰু যোগেন মোহন মাহমৰা সমষ্টিৰ বিধায়ক চাহ জনগোষ্ঠীৰ প্ৰতিনিধি হিচাপে সোণোৱাল মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হৈছে বিধায়ক সঞ্জয় কিষাণ আহোম জনগোষ্ঠীৰ প্ৰতিনিধি হিচাপে সোণোৱাল মন্ত্ৰীসভাত স্থান পালে বিধায়ক যোগেন মোহনে বল্লভভূষণ দাস আৰু তপন কুমাৰ গগৈ সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পাছত মন্ত্ৰীসভাত চাহ জনগোষ্ঠী আৰু আহোম জনগোষ্ঠীৰ প্ৰতিনিধি শূন্য হৈ পৰিছিল ज्येष्ठ सांबादिक राजू बरुवार एक विशेष प्रतिवेदन आगबढ़ाइछे দীৰ্ঘদিন ধৰি বিজেপি কৰি থকা আৰু যেটো সময়ত বিজেপিৰ কোনো ভেটি নাছিল সেই সময়তে শিৱসাগৰ জিলা বিজেপিত আছিলে যোগেন মোহন আৰু যোগেন মোহনৰ পৰা মই প্ৰতিক্ৰিয়া লব আসুৰ পৰা আপুনি অসম আন্দোলন কৰা তাৰ পিছত আপুনি বিজেপি কৰিলে বিজেপিৰ যেতিয়া বেয়া দিন আছিল আপুনি তেতিয়াও কিন্তু তিনিবাৰকে জিলা সভাপতি শিৱসাগৰৰ হৈছে গতিকে আজি যে পুৰণি কৰ্মী হিচাপে আপোনাক যেটো মৰ্যাদা প্ৰদান কৰিলে সেটোক লৈ কি কব এটো দলৰ দায়িত্ব বুলি নকওঁ এটো দলে বিবেচনা কৰি কামখিনি কৰিছে অকল পুৰণা হল বুলিয়ে যে হেতু নহয় আৰু কিবা এটা আশা কৰিছে ডক্টৰ ডি আমাৰ মুখ্যমন্ত্ৰী মহোদয় হওক বা বিত্তমন্ত্ৰী মহোদয় বা দলে কিন্তু তেওঁলোকৰ যি আশা বিশ্বাস আছে এইখিনি মই পূৰণ কৰিব লাগিব আমি ৰাজনীতি এতিয়া নহয় মই দুবাৰকৈ জিলা পক্ষত উঠা এবাৰ বিধায়ক আমাৰ 11 চনত আকৌ মই দলৰ পৰাই প্ৰতিনিধিত্ব কৰা অসম আন্দোলনৰ সময়তো আমি নিজে আঞ্চলিকৰ দায়িত্ব জিলাৰ দায়িত্ব লৈ আন্দোলনটোৰ যি ভয়াবহতা সেই সময়ত মই দায়িত্ব লৈ নিজে আন্দোলনৰ অংশগ্ৰহণকাৰী তেনেকুৱা ধৰণৰ বহু অভিজ্ঞতা আছে আৰু এইখিনি কৰি মই সদায় ৰাইজৰ হৈ কাৰণে কাম কৰিবৰ কাৰণে আমি আজি প্ৰায় 79ৰ পৰা মেট্ৰিক পাছ কৰাৰ পাছৰ পৰাই লাগি আছোঁ ধাৰাবাহিকভাৱে ৰাইজৰ পক্ষতে আছোঁ ৰাইজৰ কামৰ বিভিন্ন সংগঠনৰ লগত জড়িত হৈ কাম কৰি আহি আজি শেষত গৈ আমি আজি মানে এইটো ধৈৰ্যৰ বা এইটো ৰাইজৰ প্ৰতি দায়িত্ব থকা কাৰণে হয়তো এইটো দায়িত্ব আহিছে গতিকে এই মুহূৰ্ত আমি খুব নিশ্চিতভাৱে কামখিনি কৰিব লাগিব যি আশা কম দিন পাব আৰু দপ্তৰ কি হ'ব এতিয়ালৈকে নিশ্চিত নহয় দপ্তৰ কি দিয়া যি দপ্তৰ নিদিয়ক লাগে আমি সম্ভালিব লাগিব হয়তো মুখ্যমন্ত্ৰী মহোদয়ে আমাক খুব সোনকালে জনাব বা ৰাজভৱনৰ পৰা হওক বা গভৰ্ণমেণ্টৰ চিফ ছেক্ৰেটাৰীৰ পৰা হওক গতিকে আমি এই কথাখিনি চাই লওঁ বহি লওঁগৈ আমি যি ডিপাৰ্টমেণ্টে নাপাওঁ বিষয়া কৰ্মচাৰীৰ লগত বহি ল'ম বিভিন্ন অভিজ্ঞ ব্যক্তিসকলৰ পৰামৰ্শ ল'ম আৰু আঁচনি কৰোঁ বোলে চব কাম কৰিব নোৱাৰি গণতান্ত্ৰিক দেশ টকা পইচাৰ কথা থাকে পুঁজিৰ কথা থাকে কিন্তু সঠিক আঁচনি লাগিব কম পইচাটো ভাল কাম কৰিব পাৰি হয় চাওঁ কম সময়তো ভাল কাম কৰিব পাৰি কম পইচাটো ভাল কাম কৰিব পাৰি খালি দৃঢ়তা আৰু একাগ্ৰতা থাকিব লাগিব কাম কৰাৰ আন্তৰিকতা থাকিব লাগিব মাহমৰা খুখময় আপুনি তৃতীয়গৰাকী মন্ত্ৰী হয় হয় মই প্ৰথম অসম গণ পৰিষদৰ আমাৰ শিক্ষাগুৰু চন্দ্ৰ আন্ধাৰদেৱ আছিলে ৰেভিনিউ মিনিষ্টাৰ অসম মানে অগপৰ দিনৰ আকৌ পাছত অগপৰ দিনৰ হিৰণ্য কোঁৱৰ ডাঙৰ ৰাজ্যিক মন্ত্ৰী আছিলে পশুপালন আৰু এইবাৰ তৃতীয়বাৰৰ বাবে এই আজি মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ তাৰ ৰাজ্যিক দায়িত্ব অৰ্পণ কৰিছে হয়তো স্বতন্ত্ৰভাৱে বুলি আজি ঘোষণা হৈছে বিভাগ কি পাওঁ চাওঁ আমি সমষ্টিৰটো উন্নয়নৰ দায়িত্ব থাকিব মই বিধায়ক হিচাপে মই তাৰ পৰা কৃপা নকৰা হ'লেতো আজি মন্ত্ৰী হ'বলৈ নাপাওঁ তেওঁলোকৰ প্ৰতি মই কৃতজ্ঞ তেওঁলোকৰ বহু আশা আছে সমষ্টিটো বহুত পিছপৰা সমষ্টি বহু অৱহেলিত সমষ্টি বুলি ক'ব তাত প্ৰায় 70% চাহ আমাৰ টাইহোম জনগোষ্ঠী বাস কৰে তেওঁলোকো বহু পিছ পৰি আছে বিভিন্ন প্ৰাকৃতিক সৌন্দৰ্য আছে আমাৰ কীৰ্তিচিহ্নসমূহ আছে ৰজাৰ দিনৰ আপোনালোকে জানে 600 বছৰ ৰাজত্ব কৰা প্ৰবল প্ৰতাপী আহোম স্বৰ্গদেউ চাউলুং চুকাফাৰ এইবিলাক চৰাইদেউ শিৱসাগৰ এইবিলাক প্ৰাচীন কীৰ্তিচিহ্ন সংৰক্ষণ সৌন্দৰ্যবৰ্ধন আৰু টৰিজ এটা এটেক কৰিব পৰা ব্যৱস্থা আছে এইবিলাক কথাও আমি আলোচনা কৰিব লাগিব অৱশ্যে অসম চৰকাৰে বহুত গুৰুত্ব দিছে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে অব্যাহত আছে আন্দোলন আজি পুনৰ বিতৰ্কিত আইনখনৰ বিৰুদ্ধে প্ৰতিবাদত নামিব সদৌ অসম ছাত্ৰ সন্থা গুৱাহাটী চানমাৰী বিশাল প্ৰতিবাদী সভা আয়োজন কৰিছে আছুৱে একে সময়তে নাহৰকটীয়াৰ শাসনিত আছুৱে আয়োজন কৰিছে প্ৰতিবাদৰ শাসনিত প্ৰতিবাদত অংশ ল'ব আছু সাধাৰণ সম্পাদক ৰঞ্জিত গগৈ আছুৰ লগতে প্ৰতিবাদী আন্দোলনত যোগ দিব শিল্পী সমাজে আজি আন্দোলনৰ লগতে পৰৱৰ্তী আন্দোলনৰ কাৰ্যসূচীও নিৰ্ধাৰণ কৰিব আছুৱে নাহৰকটীয়াৰ শাসনিত आसुर प्रतिबादी सभा गतिके आमी देखम पुनपटिया सम्प्रसार तमास बुरा गहाय आसा आमार होइते तमास ডিব্ৰুগড় জিলা শাসনিত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে আজি প্ৰতিবাদ আৰু হিংহনাথ নাম দিয়া হৈছে এই প্ৰতিবাদৰ আৰু মই এটা বিশেষ দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ এইদৰে এতিয়া শাসনীৰ প্ৰত্যেক ঘৰৰ পৰা এইদৰে এতিয়া ধান সংগ্ৰহ কৰা হৈছে প্ৰত্যেক ঘৰে এমনকৈ হলো ধান তেওঁলোকে এইদৰে দান কৰিছে আৰু এই ধান বিক্ৰী কৰা হ'ব বিক্ৰী কৰি ইয়াৰ পৰা যি টকা উঠে সেই টকা কাৰ বিৰুদ্ধে যি আইনী যুঁজ সেই আইনী যুঁজ যুঁজিবলৈ প্ৰদান কৰা হ'ব মই ইতিমধ্যে ইয়াত যি বিষয়গোপী আছে তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আসলে দুখীয়া ৰাইজে যি খেতি কৰিছে খেতি কৰাত তেওঁলোকে এমনকৈ হলো ধান আগবঢ়াইছে আইনী যুঁজৰ বাবে কিমান এতিয়ালৈকে ধান আপোনালোকে সংগ্ৰহ কৰিছে হয় সমগ্ৰ শাসনী অঞ্চলটোৱে নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতাৰে প্ৰতিঘৰ মানুহে সহযোগিতা আগবঢ়াইছে প্ৰতিটো আন্দোলনৰ কাৰ্যসূচীতে তেওঁলোকে অংশগ্ৰহণ কৰিছে আৰু ইতিমধ্যে আমি যিখন আইনী প্ৰক্ৰিয়া চলিব সেই আইনী প্ৰক্ৰিয়া চলিবৰ কাৰণে সহযোগিতাৰ কাৰণে আমি ৰাইজৰ ওচৰলৈ গৈছিলোঁ ৰাইজে এটা সিদ্ধান্ত লৈছিলে যে প্ৰতিঘৰ মানুহৰ পৰা আমি এদুনকৈ ধান প্ৰদান কৰিম আৰু সেই ধান আমি সংগ্ৰহ কৰিবৰ কাৰণে গাঁৱৰ যুৱ সংঘ মহিলা সমিতিক দায়িত্ব অৰ্পণ কৰিছিলোঁ আৰু নিজে নিজে গাঁওবিলাকে নিজৰ গাঁৱৰ অঞ্চলৰ বাসিন্দাসকলৰ পৰা ধানসমূহ সংগ্ৰহ কৰি আমাক জমা দিছিলে আৰু সেই ধানসমূহ জমা হৈ আমি এতিয়া প্ৰায় 400 কুইণ্টেলতকৈ অধিক ধান আমাৰ সংগ্ৰহ হৈছে আৰু এই যিখিনি আমি ধানখিনি বিক্ৰী কৰি টকা পাম সেই টকাখিনি আমি আইনী যুঁজৰ কাৰণে আজি লুৰিণজ্যোতি গগৈ ডাঙৰীয়া উপস্থিত থাকিব তেখেতৰ হাতত অৰ্পণ কৰিম ইয়াৰ বজাৰ মূল্য কিমান হ'ব বজাৰ মূল্য প্ৰায় 4 লাখতকৈ অলপ বেছি হ'ব হয় প্ৰায় 400 কুইণ্টেলতকৈ অধিক ইতিমধ্যে ধান সংগ্ৰহ কৰিছে ইয়াৰ লোকসকলে আৰু এই অঞ্চলৰ যিহেতু কৃষি প্ৰধান অঞ্চল আৰু প্ৰতি ঘৰে এমনকৈ ধান তেওঁলোকে দান কৰিছে আৰু এই ধানৰ মূল্য ইতিমধ্যে 4 লাখতকৈ অধিক হ'ব বুলি জনাইছে আৰু এই টকাখিনি আজি লুৰিণজ্যোতি হাতত দিয়া হ'ব যাতে এই সংগ্ৰাম আগবঢ়াই নিব পাৰে আইনী যুঁজৰ ক্ষেত্ৰত এক ব্যতিক্ৰমী পদক্ষেপ লৈছে শাসনীবাসীয়ে প্ৰতিঘৰ মানুহে নিজৰ স্বইচ্ছাই খেতিৰ ধান তেওঁলোকে প্ৰদান কৰিছে যাতে আইনী যুঁজখন আগবঢ়াই নিব পাৰে কি কয় হয় আচলতে নাগৰিকত্ব সংশোধনী আইন গৃহীত কৰাৰ পিছৰ পৰা সমগ্ৰ অসমৰ লগতে শাসনীবাসী সমগ্ৰ ৰাইজে ৰাজপথত এক গণতান্ত্ৰিক আন্দোলন কৰি আহিছে আৰু আমি শাসনীবাসী ৰাইজে এটা কথা উপলব্ধি কৰিছিলোঁ যে নাগৰিকত্ব সংশোধনী আইনখন যিহেতু উচ্চতম ন্যায়ালয়ৰ বিচাৰাধীন হৈ আছে গতিকে আমি উচ্চতম ন্যায়ালয়ৰ এই আইনখনত আইনী যুঁজত আমি শাসনীবাসী ৰাইজে কিছু সহায় কৰিব পাৰোঁ নেকি এই কথাখিনি আমি চিন্তা চৰ্চা কৰিয়েই যিহেতু শাসনী এটা কৃষি প্ৰধান অঞ্চল ইয়াৰ প্ৰতিঘৰ ব্যক্তিয়ে এগৰাকী সুদক্ষ কৃষক আৰু ইয়াৰ শাসনী মৌজাত ধানৰ ভঁৰাল বুলি কোৱা হয় সেয়ে আমি শাসনীবাসী ৰাইজক মাত্ৰ এটি আহ্বান জনাইছিলোঁ যে আমি প্ৰতিঘৰ ব্যক্তিয়ে নিম্নতম এদুনকৈ ধান আমি আইনী যুঁজৰ কাৰণে প্ৰদান কৰোঁ আৰু আমাৰ এটা আহ্বানক সঁহাৰি জনাই আজি শাসনী মৌজাৰ প্ৰায় 85খন গাঁৱৰ 100% ৰাইজে আজি এদুনকৈ ধান আমাক প্ৰদান কৰিছে আৰু যাৰ জৰিয়তে আমি এটা বৃহৎ এটা মানে সাহায্য আমি আইনী সাহায্যৰ কাৰণে আমি প্ৰদান কৰিব পাৰিম হয় শাসনী অঞ্চলৰ প্ৰায় 85খন গাঁও আৰু প্ৰত্যেকখন গাঁৱতে ইতিমধ্যে যি খেতি পথাৰ আছে তাৰপৰা ইয়াৰ যি লোকসকলে তেওঁলোকে কষ্টৰে কৰা খেতি আছিলে কপালৰ ঘাম মাটিত পেলাই কৰা খেতিৰ তাৰে এটা অংশ এইদৰে প্ৰদান কৰিছে যাতে এই আইনী যুঁজখন আগবঢ়াই নিব পাৰে সঁচাকৈ এটা ডাঙৰ নিদৰ্শন আগবঢ়াইছে আৰু কিছুসংখ্যক লোক আছে আমি তেওঁলোকৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম ইতিমধ্যে গাঁৱৰ ৰাইজে যি খেতি কৰিছে কপালৰ ঘাম মাটিত পেলাই যি খেতি কৰিছে তাৰে এটা অংশ হ'লেও এই আইনৰ কা বিৰোধী আইনখনৰ বিৰুদ্ধে যুঁজিবলৈ প্ৰদান কৰিছে এটা ডাঙৰ পদক্ষেপ বুলি ক'ব পাৰি শাসনীবাসীৰ বাবে কি কয় হয় নিউজ এইটনক ধন্যবাদ এই মিটিঙলৈ অহাৰ কাৰণে সমগ্ৰ ৰাইজে গম পাইছে কথাটো যে কাৰ অতি ভয়াৱহতা শাসনী ফালৰ পৰাতো কৃষি প্ৰধান এৰিয়া সেইকাৰণে ধানকে দি কাৰ যুঁজৰলৈ ধানকে আগবঢ়াইছো জয় অসম জয় অসম হয় এইদৰে এতিয়া জয় অসম ধ্বনি শুনিবলৈ পোৱা গৈছে আৰু মই ইয়াৰ বাহিৰৰ যি পৰিৱেশ সেই পৰিৱেশ দেখাবলৈ মই যত্ন কৰিম কেমেৰা পাৰ্চন দিনেশ আছে দেখুৱাই আছে এই পৰিৱেশ আৰু এতিয়াও বৰ্তমান যেহেতু 85খন গাঁও আছে এই অঞ্চলত তাৰ পৰা খ খ হাজাৰ হাজাৰ লোক এইদৰে ওলাই অহা পৰিলক্ষিত হৈছে মহিলাসকল বিশেষকৈ ওলাই অহা পৰিলক্ষিত হৈছে আৰু এটা বিশেষ দৃশ্য কাৰণ এই গাঁওখন যেহেতু অঞ্চলটো যেহেতু সমগ্ৰ অঞ্চলৰ কৃষি প্ৰধান তেওঁলোকে কষ্টৰ কৰা খেতি এইদৰে যেহেতু এটা অংশ তেওঁলোকে আগবঢ়াইছে এদুনকৈ হ'লেও প্ৰতি পৰিয়ালে আগবঢ়াইছে আৰু সেই ধন ইতিমধ্যে আগবঢ়োৱা হ'ব এই আইনী যুঁজৰ বাবে মই সেই আৰু যিসকল উদ্যোক্তা আছে তেওঁলোকৰ কথা পাতিবলৈ চেষ্টা কৰিম কিন্তু মই সমগ্ৰ পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ স্বতঃস্ফূৰ্তভাৱে লোকসকল এইদৰে ওলাই অহা পৰিলক্ষিত হৈছে আৰু লোক আছে যিহেতু এটা পদক্ষেপ যেহেতু শাসনীবাসীয়ে লৈছে তেওঁলোকে এদুনকৈ হ'লেও ধান প্ৰদান কৰিছে আইনী যুঁজখন যুঁজি যাবৰ বাবে এটা প্ৰশংসনীয় পদক্ষেপ কি কয় শাসনীবাসী ৰাইজৰ যিটো জাতিপ্ৰেম সেই জাতিপ্ৰেমটো আজি নহয় শাসনীবাসী ৰাইজৰ যিটো জাতিপ্ৰেম সেই জাতিপ্ৰেম 1979 চনৰ পৰা ছবছৰীয়া যিটো অসম আন্দোলন হৈছে তাতে প্ৰমাণিত হৈছে আৰু সেই অসম আন্দোলনত শাসনী অঞ্চলৰ 3জনকৈ শ্বহীদ হৈছিল পুনৰ নিমলীয়া নগেন ডেকা আৰু অজিত নেওগ আৰু আজি তাৰিখতো যি কাৰ বিৰোধী আন্দোলন চলিছে কাৰ প্ৰত্যাহাৰৰ বাবে যি আন্দোলন চলিছে সেই আন্দোলনত সদৌ অসম ছাত্ৰসন্থাই যি উচ্চতম ন্যায়ালয়ত যে আইন আবেদন কৰিছে সেই আইনত সহযোগ আগবঢ়াবৰ বাবে শাসনীবাসী ৰাইজে আইনী সাহায্যৰ স্বৰূপে শাসনী অঞ্চলৰ পৰা প্ৰতিঘৰ মানুহৰ পৰা ন্যূনতম 4 কেজিকৈ ধান সংগ্ৰহ কৰি সেই ধান আজি সদৌ অসম ছাত্ৰ সন্থালৈ প্ৰেৰণ কৰিব গতিকে এনেধৰণৰ এটা যিটো মহৎ উদ্দেশ্য উদাহৰণস্বৰূপে ৰাখিছে সমগ্ৰ অসমবাসীয়ে সেই উদাহৰণত আপ্লুত হৈ প্ৰত্যেকেই যাতে এনেধৰণৰ সহযোগিতাৰে জাতিটোক আৰু অসমখনক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত সহযোগিতা আগবঢ়াই সেই আহ্বান আমি ৰাখিছোঁ হয় নিশ্চয়কৈ ইতিমধ্যে যথেষ্ট সংখ্যক লোক ইয়াত ওলাই আহিছে বয়োজ্যেষ্ঠ লোক ওলাই অহা পৰিলক্ষিত হৈছে পৰমচদাৰ আপোনাৰ কোনটো পৰিকল্পনা আপোনাৰ সদনত আমি আজি দেশখনৰ আমাৰ অঞ্চলটোৰ বিষয়ে আমি উপভোক্তা বক্তা সংস্থাই যি বিষয়ে উদ্দেশ্য আগবাঢ়ি আহিছে সেই ক্ষেত্ৰত আমি সমৰ্থন কৰিছোঁ আৰু আমাৰ কাৰ্যবিলাক আমি সিদ্ধান্ত কৰিবলৈ আপোনালোকক আমি অনুৰোধ জনাইছোঁ আমি বুঢ়া মানুহ তথাপি আপোনালোকৰ চৰণত আমি আমাৰ দেশ মনে হৃদয় আপোনালোকৰ চৰণত আমি আগবাঢ়িছোঁ আপোনালোকে সকলো কাম সমাধা কৰে তাৰ কাৰণে আমি অকণমান খেতি আছে তাৰে আপুনি ধান চাকে দিছে কিমান ধান দিছে এৰুণ ধান দিছোঁ প্ৰতিঘৰে এৰুণকৈ দিবলৈ সিদ্ধান্ত হৈছে সেইমতে আমি দিছোঁ আপোনাৰ বছৰটো খাবলৈ যোৱে নে বছৰটো মোৰ প্ৰায় নোযোৱেই প্ৰায় হয় বছৰটো প্ৰায় ধান নোযোৱে তথাপিও তেখেতে এদুন ধান সেই বুঢ়া দেহত আগবাঢ়ি আহিছোঁ ধন্যবাদ হয় নিশ্চয় তেখেতৰ বছৰটো ভালকৈ খাবলৈ নোযোৱে তথাপি এদুন ধান তেখেতে প্ৰদান কৰিছে এয়া ডাঙৰ কথা আৰু আইনী যুঁজ যুঁজিবলৈ যি বৃহৎ ধনৰ প্ৰয়োজন হ'ব তাৰে এটা অংশ কিছু সংখ্য হ'লেও যোগান ধৰাৰ ইয়াত সিদ্ধান্ত লৈছে শাসনীবাসীয়ে মই পুনৰ ইয়াৰ পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ দিনেশ দেখুৱাই আছে আৰু টমাছ আমি যাম আপোনাৰ ওচৰলৈ পুনৰ এবাৰ টমাছ আমি আপোনাৰ ওচৰলৈ পুনৰ যাম আৰু সঁচাকৈ ই এক ডাঙৰ পদক্ষেপ বুলি ক'ব পাৰি কাৰণ য'ত বছৰটোৱে নোজোৰে গতিকে তাত এমোনাকৈ ধান তেওঁলোকে দিছে কেৱল আইনী যুঁজৰ বাবে কা কোনো পধ্যে তেওঁলোকে নামানে কাৰ বিৰুদ্ধে এয়া জনগৰ্জন আমি দেখুৱাইছোঁ আৰু এয়া আমি দেখুৱাইছোঁ শাসনীৰ পৰা পোনপটীয়া সম্প্ৰচাৰ টমাছ আমি আপোনাৰ ওচৰলৈ পুনৰ যাম কিন্তু এই মুহূৰ্তত লৈছোঁ চমু বাণিজ্যিক বিৰতি আৰু খবৰ এনেধৰণে অব্যাহত ৰাখিম সময় বিৰতি আজি জোনবিল মেলাৰ অন্তিম দিন গোভাৰ ৰজাক আদৰি অনা হ'ব ঐতিহাসিক জোনবিল মেলালৈ মেলাথলীত অনুষ্ঠিত হ'ব গোভাৰ ৰজাৰ ৰাজদৰবাৰ ৰাজদৰবাৰত উপস্থিত থাকিব মধ্য অসমৰ 18 গৰাকীকৈ তিৱা ৰজা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰদান কৰিব ৰাজভাতা परम्परा अनुखोरी रजार बिखय मेलात प्रतिकी रूपत संग्रह কৰিব কৰ তাৰ পিছতে সামৰণি পৰিব ঐতিহাসিক জোনবিল মেলা দৃশ্য আমি দেখাই গৈছো জোনবিল মেলা গভাৰজাক আদৰি আনিব আজি মেলালৈ আৰু এনে ধৰণে ব্যস্ততা দেখিবলৈ পোৱা গৈছে আৰু আমি ধাৰাবাহিকভাৱে পুনপটীয়া সম্প্ৰচাৰ অব্যাহত ৰাখিছিল আজি 18 গৰাকী কৈ তিবা ৰজা উপস্থিত থাকিব মেলাত প্ৰতিকি ৰূপত সংগ্ৰহ কৰা হ'ব না আজি জোনবিল মেলাৰ অন্তিমটো দিন উপলক্ষে বহুকেইটা কাৰ্যসূচী আছে সেয়া আমি দেখোন अंतिम दिन आमार गोभा राज्यर आमार उरुका आरो आज अंतिम दिनत आमार गोभा रजार राजदरबार बहिब आरो ए राजदरबार बहिबत गोभा रजाय माने 18 गराके तिवा रजाक आमंत्रण जनाइसे आरो ए राजदरबारत मुख्य अतिथि हिसाबे থাকিব অসমৰ माननीय মুখ্যমন্ত্ৰী শ্ৰী সৰ্বানন্দ সোণোৱাল দেৱ আৰু তেখেতে 18 গৰাকে তিৱা ৰজাক ৰাজভাতা বৃদ্ধি কৰি এইবাৰ প্ৰত্যেককে 1 লাখ টকা ৰাজভাতা প্ৰদান কৰিব আৰু এই মানে কি কয় দৰবাৰতে গোভা ৰজাই প্ৰতিকি ৰূপত পূৰ্বৰ দিনৰ কৰ সংগ্ৰহ কৰা নিয়ম আছিল প্ৰতিকি ৰূপত কৰ সংগ্ৰহ কৰিব কাৰ নিৰ্দেশ দিব আৰু মুখ্যমন্ত্ৰী ডাঙৰিয়াক আমি এই সুযোগতে আমি এখন ইয়াত মেমোৰিয়েল স্মাৰক পত্ৰ প্ৰদান पुनः राज्यिक बीजेपीर सभापति रूपे निर्वाचित हल रंजित दास बिना प्रतिद्वंदितारे सभापति निर्वाचित रंजित दास आज अनुष्ठित होवार कथा आछिल राज्यिक बीजेपीर सभापति निर्वाचन आन कोनो पार्टीए मनोनयन दाखिल नकरात पुनः सभापति होवार पद प्रशस्त हय रंजित दास उल्लेखযোग्य जे असमले आहि आनुष्ठानिकभावे घोषणा करिब केन्द्रीय मंत्री धर्मेन्द्र प्रधाने पुनः जनाइसे पुनः राज्यिक बीजेपीर सभापति रूपे निर्वाचित हय रंजित दास और बिना प्रतिद्वंदितारे सभापति निर्वाचित होइसे रंजित दास आज अनुष्ठित होवार कथा आछिल राज्यिक बीजेपीर सभापति निर्वाचन किन्तु आन कोनो पार्टीए मनोनयन दाखिल नकरात पुनः सभापति हार पद प्रशस्त है रंजित दास उल्लेख्य आनुष्ठानिकभावे घोषणा करिब केन्द्रीय मंत्री धर्मेन्द्र प्रधान ब्रेकिंग न्यूज मालिगांव माधवदेव नगर पुनर नाहर फुटुकीर हंत्रा कुमार सेत्री नामर एजनक आक्रमण करले नाहर फुटुके बय घरर सौहदते आक्रमण करे लोकजनक जुवा शनिबारेও एकेजन लोकके आक्रमण करिसिल नाहर फुटुकीए गुरुतरभावे आघातप्राप्त कुमार सेत्री चिकित्सालयत भर्ती करोৱা হৈছে পুনৰ জনাইছো এজন লোকক আক্ৰমণ কৰিছে নাহৰ ফুটুকিয়ে মালিগাঁও মাধৱদেৱ নগৰত পুনৰ নাহৰ ফুটুকিৰ হন্ত্ৰা পূৰ্বতেও নাহৰ ফুটুকিৰ হন্ত্ৰা মালিগাঁৱৰ বিভিন্ন প্ৰান্তত চলি থকা খবৰ আমি সম্প্ৰচাৰ কৰিছিলো আৰু এবাৰ মাধৱদেৱ নগৰত পুনৰ নাহৰ ফুটুকিয়ে হন্ত্ৰা সৃষ্টি কৰিছে আৰু কুমাৰ সেত্ৰী নামৰ এজন লোকক আক্ৰমণ কৰিছে নাহৰ ফুটুকিয়ে পুৱাই ঘৰৰ চৌহদতে আক্ৰমণ কৰে লোকজনক যোৱা শনিবাৰেও একেজন লোককে আক্ৰমণ কৰিছিল নাহৰ ফুটুকিয়ে राजमुकुट थिएटरर ग्रीन रूमत बीरांगनार खंग अभिनेत्री प्रांजना दत्त नलबारी सांबादिक अमिय तालुकदारक खुधाले पूर्ण हटिया सर सांबादिकजनक ग्रीन रूमत गुरियाले प्रांजना दत्त सोशल मीडियात এটা ভাইৰেল হৈ পৰিছে এই ভিডিঅ কেৱল অভিনেত্ৰী গৰাকীয়ে নহয় আন একাংশ লোকেও লপা ছপা দিলে সাংবাদিক গৰাকী প্ৰাঞ্জনা দত্তৰ অভিযোগ 1.5 বছৰ ধৰি মানসিক নিৰ্যাতন চলাই আহিছিল অমিয় তালুকদাৰ এই সন্দৰ্ভত অভিনেত্ৰী গৰাকী আৰক্ষী কাক ছপাত আৰক্ষীক লিখিতভাৱে তেনে কাৰ্য পুনৰ নকৰাৰ প্ৰতিশ্ৰুতি দিছিল অমিয় তালুকদাৰে কিন্তু পুনৰ খুৰাৰ ৰাগীত মাতাল হৈ অভিনেত্ৰী গৰাকী শাৰীৰিক আৰু মানসিক নিৰ্যাতন চলাইছিল সাংবাদিকতাৰ বৃত্তি কলংকিত কৰা অমিয় তালুকদাৰে পুনৰ थिएटर ग्रीन रूमत अभिनेत्री गराकी दुर्व्यवहार करूते एदरे अभिनेत्री गराकी रुखत परिल सांबादिक गराकी सांबादिकर नामत कलंक एगराकी लोक অমিয় তালুকদাৰ আমি ইতিমধ্যে জনাইছো আৰু সোশ্যাল মিডিয়াত এই ভিডিও ভাইৰেল হৈ পৰিছে পূৰ্ণ হটিয়া সৰ হুধাইছে প্ৰাঞ্জনা দত্তই মাৰপিটৰ ভিডিও ইতিমধ্যে ভাইৰেল হৈ পৰিছে আৰু বহুবাৰ তেওঁ মানসিক আৰু শাৰীৰিক মানসিক নিৰ্যাতন চলোৱাৰ কথা ইতিমধ্যে জনাইছে सांबादिक ইয়া অমিয় তালুকদাৰক লপা থপা দিয়াৰ দৃশ্য আমি দেখুৱাইছো तू असर फोन पे सबे जाने तू हाथ लो तो ठेंगो भांगी थबा लागे तू बुझि पाइस तय मानस किनु गुने गुने भिडियो करि আছে এই ভিডিও যাতে ভাইরাল না হয় দেই সবখানি কথা মানসে জানে চুপ কথা কিবা জীবন হেক কৰা মানুহজন হৈছে এই অমিয় তালুকদাৰ আমাৰ নাম এইবলা কোন নাম বিনা অকল পাঁচজন নহয় ব্ৰাহ্ম মানৰ এই মানুহজনে কি শাস্তি দিছে এই মানুহজন জ্বালা খাওয়া আহিছে অফিচিত বক্তা চুত বন্ধ কৰা মানুহ আৰু মোক কৈছে মই বলে 60000 rupees দেহ ব্যৱসায় কৰি ইনকাম কৰো মই আৰু এই গুটে আমাৰ গুটে ইউনিটৰ মানুহৰ লগত মোক मानसिक भाव अत्याचार कर Tetapi mana susu? Isap dulu. Aji dunia kita tiap perman lah. Benda. Apna kita dulu. Benda. Apna kiki kau silam ya taruh. Kita dulu. Eh manusia ni. Aku kosnya apa tanam mung nonsense buli kau sini. Mau isap apa jadi dulu. Pas kedin mana malu hole. Bagaimana aja kita mandil. Eh manusia ni. Kalau ke itu kau tak. Hangkati hangsa. Ekor pun. Borton kori bola. Ekor kau kalau logo. Ekor kau kalau niaya manusia. Hangkati hangsa. Guwahati চলি থকা ৰাষ্ট্ৰীয় খেলো ইন্ডিয়া ইউথ গেমছত উজলি উঠিছে অসমৰ জলপৰি শিবাংগী শৰ্মা আজি অভিলেখ ৰচনা লক্ষ্যৰে পুলত নামিব শিবাংগী হাতুৰি ইভেন্ট আৰম্ভ হোৱাৰ প্ৰথম দিনটোতে আন্তৰাষ্ট্ৰীয় হাতুৰবেদ শিবাংগীয়ে ঘৰুৱা ৰাজ্যখনৰ দুটা ব্যক্তিগত স্বৰ্ণ পদক দিবলৈ সক্ষম হৈছে সৰু সজাই ডক্টৰ জাকিৰ হোসেন হাতুৰ প্ৰকল্পত অনুষ্ঠিত সুইমিঙৰ 21 বছৰ অনুৰ্ধ মহিলাৰ 200 আৰু 800 মিটাৰ ফ্ৰী ষ্টাইলত স্বৰ্ণ পদক লাভ কৰে শিবাংগীয়ে আজি অনুষ্ঠিত হ'বলগীয়া আন তিনিটা ইভেন্ট ক্ৰমে 50 100 আৰু 400 মিটাৰ ফ্ৰী ষ্টাইলত স্বৰ্ণ পদক জয় কৰিবলৈ News 18 of Journal Sibangi. Because we got a border, South Games of the Sonopod of Joycorsil, a Homer, Hunter and Pete Goraki, who could raise Sibangi, Duta Sonopod of Corjurio Day, a Homer Swarnopod of Hanka after the British. Just a hungry people were not possible. Everyone was present here. I mean, Amalot Sibangi Sarma, I mean Sibangi Sarma, Obinon Gapon Kursu, News at Noham Northester, Sibangi, I mean, Obinon, congratulations on it. Thank you so much, Toynobal. I mean, I don't know about Kursu, I mean, Bohutnam Road, Sibangi Sarma Palagote, I mean, Hari Hazaman, Liza Mohanto, Mitu Borua, Bohut of Paisilu, Bohutnam Road Kilu, Abuna Halpala, Anonito Kiko. Mukho Palagi said, Azi, Portambi Mur events or Aro Duta events on my Murza. Best personal best disu aru gold paisu khub bhal anubhav hoise aru nijor home tanot kheli pala aru beshi bhal lagise ami kinu pasta goal medal lakha kori thoi disu my more target pura uporte ase more personal best goalot ke beshi more personal best to dia kotha bahut beshi important hoy karon improvement is a must aru jontu moi itia korisu aru khub bhal lagise moi nijor ma detok happy korilu coach ok happy korilu aru okhom bakhi man bhal lagise What অনুশীলন কৰে অভিজ্ঞতাটো আপনি কত প্ৰ্যাকটিস কৰে অকমান জনাকছুন মই দিল্লীত কৰো সাই আন্ডাৰ আউট গ্লেনমাৰ্ক একাডেমি হয় লাস্টত মই আৰু কথা কৰিছো যে সাব গেমস নেপালত হৈছিল তাতো আপনি গোল্ড মেডেল পাইছিল হেটো এক্সপেৰিয়েন্স অলপ ককছুন খুব ভাল এক্সপেৰিয়েন্স আছিলে মোৰ আগতে যদিও মই ইন্টাৰন্যাশনাল খেলিছো থাইল্যান্ড হক হেবুৰ সব ইনভিটেশনাল আছিলে ভাল এক্সপেৰিয়েন্স আছিলে কিন্তু সাউথ এশিয়ান গেমস মোৰ বহুত মেইন ইন্টাৰন্যাশনাল ইভেন্ট আছিল বহুত ভাল লাগিলে হেটো ভাল এক্সপেৰিয়েন্স বেলেগ কান্ট্ৰিজৰ লগত খেলি ভাল ভাল শিকিব পাইছো আৰু নিজৰ বেষ্ট দিছো টাইমিংছ খুব ভাল লাগিছে দুটা পালো ফ্ৰিস্টাইল 200 আৰু 800 আৰু কি কি ইভেন্ট তিনটা আছে মোৰ আৰু 100 মিটাৰ ফ্ৰিস্টাইল আছে 400 মিটাৰ ফ্ৰিস্টাইল আছে 50 মিটাৰ ফ্রিস্টাইল আছে ঠিক আছে অল দ্য বেস্ট থ্যাঙ্ক ইউ স্যার আসলে শিবাংগী শর্মাই ইতিমধ্যে যে এই চলিত থার্ড খেলো ইন্ডিয়া ইউথ গেমছত দুটাকৈ স্বর্ণপদক পাবলৈ সক্ষম হৈছে যে ফ্ৰিস্টাইলৰ 400 মিটাৰ আৰু ফ্ৰিস্টাইলৰ 800 মিটাৰত আৰু তেখেতে আৰু তিনটা ইভেন্টৰ অংশ ল'ব তেখেতে কৈছে স্বৰ্ণপদক পাটো প্ৰায় এক প্ৰকাৰ নিশ্চিত কিন্তু টাইমিংটো আৰু ভাল কৰিব বিচাৰিছে পৰৱৰ্তী সময়ত 2024 যি পেৰিছ অলিম্পিক বা 2028 ত আজি ধৰণে লস এঞ্জেলছ অলিম্পিক তাৰ বাবে তেখেতে চেষ্টা চলাব আমি নিশ্চিত অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা আগতে মিঠু বৰুৱা বা এলবিছালী হাজৰিকা বা মণিকংকনা দত্ত বৰুৱা লিজা মহন্ত ফাৰিহাজ আমাৰ ভাল খেলিছিলে বহুত নম্বৰত আমি শিবাংগী শৰ্মাক পাইছো শিবাংগী শৰ্মা সফল হওক হেয়াই পুনৰবাৰ কামনা কৰিছো আৰ বাহৰ মেলেঙেৰে জিয়াঢল বুকুৰে দুৰ্বি সহযাত্ৰা ধেমাজিৰ অসম অৰুণাচল সীমান্তৱৰ্তী জিয়াঢল নৈ বুকুৰে সীমান্তৱৰ্তী লোকৰ বাহৰ মেলেঙেৰে মৃত্যুমুখী যাত্ৰা কেঁচা কাঠনি নাহৰবাৰী জয়ৰামপুৰকে আদি কৰি অৰুণাচল প্ৰদেশৰ লোক জিয়াঢল নৈ বুকুৰে ধেমাজিলৈ আহিবলগীয়া হয় বাহৰ মেলেঙত উঠি অসম অৰুণাচল সীমান্তৱৰ্তী লোকসকলৰ জিয়াঢল নৈৰ বুকুৰে বাহৰ মেলেঙেৰে এই ভয়ংকৰ যাতায়াত ব্যৱস্থাৰ প্ৰতি কাণ সাৰ নাই চৰকাৰ প্ৰশাসনৰ আমাৰ উপনচল মানেখিনি ইফালে ধেমাজি লেকাবালি ইফালে চিলাপথা উলাব হলে ৰাস্তাখিনি অলপ ভাল যে ইফালে অলপ শৰ্টকাট হয় বুলি মানে ইফালে আপডাউনটো কৰে আৰু কিমান মানুহ হাজা কৰে এই ধৰ কিতাবা 30 জন 40 জন কিতাবা কোব নোৱাৰি কিতাবা কমকে হয় কিতাবা বেছিকে হয় Any Kunkun on Solomon has a way. Kunkun Solomon to Ama Ponsulo and Kepo, Sobuakini, Junasta Palia, Hipolipal, Demazablo of Shortcut Hoy, Adibu Ripale, Deeper Poipale, Udnasol, Ipala, Udasol, Dicabalizable Shortcut. কেন্দ্ৰৰ ৰাজ্য চৰকাৰে এনডিএবি এছৰ সৈতে যুদ্ধবিৰতি চুক্তি স্বাক্ষৰ কৰাৰ পিছত বিটিডিত শান্তি পৰিৱেশ ঘূৰি আহিব বুলি আশা কৰিছে এতিয়া সকলোৱে সশস্ত্ৰ সংগঠনৰ কেদাৰসকলৰ পৰিয়ালবৰ্গই নিজ সন্তান ঘৰলৈ উভতি অহালৈ আশাৰে বাট চাই আছে চিৰাঙৰ বেংঠলত থকা সংগঠনৰ সাধাৰণ সম্পাদক বি ফেৰেংগাৰ 80 বছৰীয়া মাতৃ মাইনু বসুমতাৰীয়ে নিজ সন্তানক চোৱাৰ বাবে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰিছে বেংঠল মহাবিদ্যালয়ৰ প্ৰবক্তা হিচাপে কৰ্মৰত অৱস্থাত 2013 চনত নিজ ঘৰৰ পৰা ওলাই যোৱা ৰঞ্জিত বসুমতাৰীয়ে সংগঠনটো যোগদান কৰি বি ফেৰেংগা নাম লৈ পৰৱৰ্তী সময়ত সাধাৰণ